বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই কোনখন গ্ৰন্থৰ বাবে জ্ঞানপীঠ বঁটা লাভ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল মৃত্যুঞ্জয়ৰ বাবে। নিমাতী কইনা নাটকৰ ৰচক কোন আছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰটো আছিল জ্যোতিপ্ৰসাদ আগৰৱালা। বন্যপ্ৰাণী সপ্তাহ কেতিয়া পালন কৰা হয়? শুদ্ধ উত্তৰটো হ'ল অক্টোবৰ মাহৰ প্ৰথম সপ্তাহ। প্ৰতিমা আৰু বিনবৰাগী কাৰ ৰচনা? ইয়াৰ শুদ্ধ উত্তৰটো আছিল চন্দ্ৰকুমাৰ আগৰৱালা। অসমীয়া ভাষাৰ স্বৰবৰ্ণ কেইটা? শুদ্ধ উত্তৰটো হ'ল এঘাৰটা। নিৰ্মলপ্ৰভা বৰদলৈয়ে কোনখন গ্ৰন্থৰ বাবে সাহিত্য অকাডেমি বঁটা লাভ কৰিছিল? উত্তৰটো হ'ল সুদীৰ্ঘ দিন আৰু ঋতুৰ বাবে। গাঁওবুঢ়া কাৰ ৰচনা? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল পদ্মনাথ গোহাঁই বৰুৱাৰ। সত্যপ্ৰিয় পাঠক কাৰ ছদ্মনাম? ইয়াৰ উত্তৰটো হ'ল ভৱেন্দ্ৰনাথ শইকীয়া। শিক্ষণৰ চাৰিটা কৌশল কি কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল শ্ৰৱণ, কথন, পঠন আৰু লিখন। এটা ভাষাৰ কেইটা উপভাষা থাকিব পাৰে? ইয়াৰ উত্তৰটো আছিল বহুতো। বৰগীতবোৰক কোনে নাবল নাম্বাৰ বুলি কৈছিলে? উত্তৰটো হ'ল বাণীকান্ত কাকতি। টাইটান কোনটো গ্ৰহৰ উপগ্ৰহ? উত্তৰটো হ'ল শনি গ্ৰহৰ। সৌৰজগতৰ দ্বিতীয় বৃহত্তম গ্ৰহ কোনটো? উত্তৰটো হ'ল শনি গ্ৰহ। দৰ্শকসকল, আজি হৈ যোৱা টেট পৰীক্ষাৰ আমি অতি সোনকালে দ্বিতীয় পাৰ্টটোৰ আনচাৰ কি লৈ আহিবলৈ চেষ্টা কৰিম। যিহেতু প্ৰশ্নকাকত দিয়া হোৱা নাছিল, তাৰ বাবে আমি প্ৰশ্নবোৰ সংগ্ৰহ কৰাত কিছু অসুবিধাৰ সন্মুখীন হৈছে। তথাপিতো আমি দ্বিতীয় পাৰ্টটো লৈ আহিবলৈ চেষ্টা কৰিম। অনুগ্ৰহ কৰি আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি যেন। ধন্যবাদ।